এটো কি হয়? এটো হৈছে অসিলৰ দানা। অসিলৰ দানা? অসিল মুৰ্গীবিলাক। ইয়াত মাকৈ আছে, চাউল আছে, চাউল আছে, শুকান মাছ আছে, প্লাছ এয়া অলপ বাদাম মিক্স আছে। বাদাম আছে নে? আচ্ছা, অন্য দানা দিব পৰা নাযায় নেকি বাৰু? অন্য দানা দিবও পৰা যায়, কিন্তু সিহঁতৰ মজবুতৰ কাৰণে সিহঁতক বহুত মানে প্ৰটিন কেলছিয়ামৰ প্ৰয়োজন হয়তো, কাৰণ লোকেল চোৱাতকৈ সিহঁতে বহুত দুই তিনিগুণ ডাঙৰ হয়। আচ্ছা, আমাৰ লোকেল চোৱাবোৰক কিয় দিব পৰা নাযায় এই দানাটো? এই দানাটো লোকেল চোৱাকো দিব পৰা যায়, দিলেতো ভালেই, কিন্তু কষ্টলিটো বাঢ়ি যায় এটা। লোকেল চোৱাইটো দামটো নিমিলেগৈ দানা অনুপাতে, সিহঁতৰ দামটো বেলেগ। এইকেইটা পাঞ্জাবৰ পৰা আনিছে, তাৰপিছত মই ৰিচিভ কৰিছোঁ উৰিষ্যাৰ পৰা। এটা এটাত কিমানকৈ আনিছে? এয়া এটাত পৰিছে প্ৰায় 3,000-4,000 এটা মুৰ্গীত। 3,000-4,000 10,000-লৈকে আছে, 20,000-লৈকে আছে। এইটো ওজন কিমানমান হ'ব? সেইটো ৱেট প্ৰায় 5 কেজি এব হয়। 5 কেজি এব? আচ্ছা, এইটো এটা যদি 5 কেজি এব হয়, মতা আৰু মাইকী কিবা পাৰ্থক্য, তাৰ দাম একেনে? মতাটো দাম বেছি হয়, যোনটো এবছৰ ওপৰ হ'ব, তাৰ দাম যদি পিয়ৰ হয়, আৰু মইতো পিয়ৰে আনিছোঁ, পিয়ৰ হ'লে তাৰ 10,000 মতা। মতা আৰু মাইকী ফাইটিঙো কৰে, আৰু মাইকীটো দামো সেনেকৈ 5,000 তাৰ কোৱালিটি হিচাপে। এইটো এটাত মাইকী চৰাই যিটো এতিয়া বেলেগ প্ৰজাতি বাহিৰৰ পৰা অনা, বঢ়িয়া যাব অনা হৈছে, সেইটো এটা চৰাই মাইকী চৰাই কেইটামান কণী দিব পাৰে? ইহঁতৰ মানে বিশেষকৈ মানে কণী কমকৈ দিয়া, কণী কমকৈ, লোকেলৰ নিচিনা নহয়। সিহঁতে প্ৰায় বছৰত প্ৰায় 60টা দিয়া, তাতকৈ বেছি নিদিয়ে। আৰু সিহঁতৰ মানে চোৱা চিতাটো অকণমান কষ্টলি হয় ইহঁতকৈ, আৰু মানে সিহঁতক বহুত মানে ভালকৈ ৰাখিবলগীয়া হয় যতনত। আচ্ছা, ক'ত আছে সেই নামকেইটা কি চৰাইকেইটাৰ নাম? মই দেখাম বাৰু এতিয়া সেই নামকেইটা কি চৰাই। এতিয়া মোৰ তাত আছে ৰামপুৰি আছে, মই পাঞ্জাবৰ পৰা আনিছোঁ, পাঞ্জাব পাকিস্তান বিধ হয়। তাৰপিছত আকৌ আছে ব্লেক ফাইটাৰ আছে, ব্লেক ফাইটাৰ আছে। তাৰপিছত আৰু মই আনিছিলোঁ পেৰট বিগ, যোনটো মোৰ অহাকালি মানে দুৰ্ভাগ্যবশতত কোনোবাই চুৰিয়ে কৰিলে নে কিয়ে কৰিলে মই নাজানো, সেই অৱস্থাত মই নাছিলোঁ, সেইটো নাই বৰ্তমান, নাই কালি নাইকিয়া হ'ল চৰাইটো। আচ্ছা, এই ব্যৱসায়টো মানে মুৰ্গী ফাৰ্মখন আপুনি কিহৰ কাৰণে আপুনি ভাল পালে নে আগত আপুনি কি কৰিছিলে? আগততো মোৰ গাহৰি আছিলে, আগত গাহৰি আছিলে, গাহৰি। এতিয়া বিশেষকৈ যিমান বেমাৰ যিমান আহিছে, গাহৰি ফাৰ্মটো মই ক'ব গৈছোঁ যে গাহৰি ফাৰ্মটো আপুনি কিয় বেয়া পালে? বেয়া পোৱা কাৰণ এটাই, কাৰণ গাহৰি যেতিয়া এটা বেমাৰ লাগে কোনো নাবাচে, চব চাফা হৈ যায়। অকল গাহৰিয়ে নহয়, হয়তো মুৰ্গী গাটো লাগিব পাৰে, তেতিয়া আপুনি কি কৰিব? মুৰ্গী গাত যদি লাগে তেনেহ'লে মুৰ্গী যদি সৰু বস্তু হয় তাক অঁতৰাই পেলাই ৰখাটো একো ডাঙৰ কথা নহয়, কিন্তু গাহৰি এটা যেতিয়া বেমাৰ লাগে তাক অঁতৰাই ৰাখিবলৈ অলপ দিগদাৰ হয়। তাক ঘৰত ৰাখিব নোৱাৰি বা বেলেগ এটা জেগাত ৰাখিবও নোৱাৰি, তাক এটা ভাল এটা জেগা লাগিব, ভালকৈ বান্ধি ৰাখিব পাৰিব লাগিব। গাহৰি আপুনি কেইবছৰমান প্ৰতিপালন কৰিছিলে? গাহৰি প্ৰায় মোৰ 1.5 বছৰ হৈছিলে। 1.5 বছৰত আপুনি কেইটামান গাহৰি আৰম্ভ কৰিছিলে প্ৰথমৰ পৰা? প্ৰথমতে 2-3টাৰ পৰা। লাষ্ট আপুনি কিমান তাত পাইছিলেগৈ গাহৰি? মোৰ প্ৰায় লাষ্ট 20-25টা হৈ গৈছিলে। গাহৰি প্ৰায় বজাৰখন একেবাৰে বেয়া বৰ্তমান, কিন্তু তাৰ মাজতে গাহৰি ফাৰ্মক লৈ বহুতে মানে বহু ধৰণৰ কথা ক'ব খোজে। বৰ্তমান মানে যিকোনো বস্তু এটা ভেলু তাৰ মাৰ্কেটটো বেয়া হোৱাৰ লগত প্ৰয়োজন আছে যিকোনো এটা বিজনেছ। আপুনি কি ক'ব খোজে বৰ্তমান যে মাৰ্কেটটো যে বেয়া, কিহৰ কাৰণে বেয়া বাৰু? বৰ্তমান মাৰ্কেটটো বেয়া হৈছে, এটা হৈছে বেমাৰৰ কাৰণে, বেমাৰৰ কাৰণে মাৰ্কেটটো একেবাৰে বেয়া হৈ গৈছে, আৰু বহুত মানুহ যেতিয়া লছলৈ গুচি যায় তাক দেখি 10টাই কামটো এৰি দিয়ে। আপুনি ক'ব খোজে নেকি বা বহিৰাজ্যৰ পৰা কিছু গাহৰি আমাৰ অসমলৈ আহি আছে সেইবিলাকৰ কাৰণে মাৰ্কেটটো বেয়া হৈছে বুলি? সেইবিলাকৰ কাৰণে মেইন, যেতিয়া বাহিৰৰ পৰা বস্তুবিলাক কম দামত পোৱা যায় কোনে আমাৰ ওচৰৰ মাংসটো বিচাৰিব বাহিৰত যদি? তেনেহ'লে আমি বহিৰাজ্যৰ পৰা যিবোৰ গাহৰি আমাৰ অসমলৈ আহি আছে এইবিলাকক আমি মানে নানিবৰ কাৰণে কি কৰিলে ভাল হ'ব, তাৰ উপায় কিবা আছেনে বাৰু আপুনি কিবা ভাবিছেনে? তাৰ উপায় হৈছে আমি চবেই একতাটো হ'ব লাগিব, আৰু পুলিচ প্ৰশাসনকো জনাব লাগিব, সেই বিষয়ে অৱগত কৰিব লাগিব। কিন্তু বৰ্তমান বাহিৰৰ পৰা যোনবিলাক গাহৰি আহিছে লগত বেমাৰো লৈ আহিছে, প্লাছ মানে আমাৰ গাহৰি পালকবিলাকক মানে অলপ ধ্বংস পথলৈও নি আছে, যা মানে মাংসটো ৰেটটো কমাই যেতিয়া দিব তেতিয়া মাৰ্কেট ভেলুটো নাইকিয়া হৈ যায়, নাইকিয়া হৈ যায়, তাৰ ফলত
বেমাৰটোতো ধ্বংস কৰিছে প্লাছ বাহিৰৰ পৰা যোনবিলাক গাহৰি আহিছে সেইবিলাকে মানে গোটেই মাৰ্কেটটো বেয়া কৰি পেলাইছে। এতিয়া বহুত মানুহে গাহৰি পোহাত বাদেই দিছে, বাদ দিছে আৰু বেলেগ ব্যৱসায়তহে লাগিছে, বেলেগ ব্যৱসায় লাগিছে। কাৰণটো সেইটো এতিয়া ধৰক আপুনি এতিয়া গাহৰি ফাৰ্ম আজি বাদ দিয়া কিমান দিন হৈছে বুলি কৈছে? আজি বেছিদিন হোৱা নাই, বেছি দুমাহ হ'ব। মূলতে কাৰণটো সেইটোৱে চাগে, কাৰণটো মোৰ সেইটোৱে মানে এটা প্ৰথম কাৰণটো হৈছে মই যিকোনো বস্তু এটা মৰমে যেতিয়া পুহিছিলোঁ, পইচাটো মেইন নহয়, এটা মানুহৰ আশাত যেতিয়া বস্তু এটা পোহা যায় সেই আশাটো যেতিয়া পোৱা নাযায় তাৰ মতলব এইটো নহয় যে মই হাৰি গৈছোঁ বা এনেও নহয় বা গাহৰি নুপুহোৱে, গাহৰিটো পুহিম, পৰিস্থিতি ভাল হৈ লওক। আৰু বৰ্তমান পৰিস্থিতিটো বহুত বেয়াই, তাৰ কাৰণে মানে মই গাহৰিটো ৰখা নাই। এতিয়া বৰ্তমান আপুনি যে এতিয়া এখন মুৰ্গী ফাৰ্ম যে খুলিছে, এই মুৰ্গী ফাৰ্মখন খোলা কিমান বছৰ হৈছে? মুৰ্গী ফাৰ্মখন খোলা বেছিদিন হোৱা নাই, মই এতিয়া বাহিৰৰ পৰা মানে নতুন নতুন প্ৰজাতিৰ মুৰ্গী আনি আছোঁ, যোনটো আমাৰ মানে অসমত প্ৰায় ব্ৰিডিংটো নাই। এইবিলাক বাহিৰৰ প্ৰজাতি প্ৰায় পাকিস্তানৰ মানে পৰা হেৰি থাকে, পাঞ্জাৱৰ পৰা অনা গৈছে, অলপ মোৰ বন্ধু এজন আছে তেওঁ উৰিষ্যাৰ পৰাও দিয়া গৈছে। মানে এইটো এতিয়া বৰ্তমান সদ্যহতে ক'ব গ'লে পাকিস্তানৰ মুৰ্গী নেকি বাৰু? অলপ কচ আছে, পাকিস্তানৰ মানে যোনটো ৰামপুৰি এটা অচিল আছে, পাকিস্তানৰ ব্ৰিড হয় এইটো, তাৰ লগত কচ আছে, কাৰণ পাঞ্জাৱ পাকিস্তান একেটা পৰেতো, সিহঁতৰ হেৰি কচ আছে। মুৰ্গীটো মানে বিশেষকৈ ফাইডিঙৰ কাৰণে ভাল আৰু দেখিবলৈও ভাল। আচ্ছা, কম দিনত এই মুৰ্গীকেইটা উৎপাদন কেনেকুৱা ধৰণৰ? ইহঁতে খুব কম দিনতেই বাঢ়ে আৰু সিহঁতৰ দানা আমাৰ লোকেলৰ নিচিনা নহয় যে চৰি মানে উলিয়াই দিলে সিহঁতে যিকোনো খাব, খাবলগা নহয়। সিহঁতৰ অলপ মানে প্ৰতিপালনটো অকণমান কষ্ট আছে, অলপ নিজে সিহঁতক ধৰি ধৰি অলপ খোৱাবও লাগে, প্লাছ এনেকৈ সিহঁতে খায়, লোকেল মুৰ্গীৰ নিচিনাকৈ চব খায়, লোকেলতে বৰ বস্তুটো পৰে, কিন্তু মানে অলপ মানে খোৱা বোৱাটো সিহঁতক অকণমান ভাল খাদ্য দিব লাগে। বৰ্তমান ইয়াৰ কাৰণে বেমাৰ বিঘিনিৰ কাৰণে কিবা ট্ৰিটমেণ্ট আপুনি কি কৰে বাৰু? সিহঁতৰ ভেকচিন আছে, ভেকচিন আছে সময়মতে ভেকচিন। এইটো অনাৰ পাছত কিমান দিনৰ মূৰত আপুনি ভেকচিনকেইটা দিয়ে? এতিয়া মই এনেইতো ভেকচিন দিয়া হৈ আছে, সৰুকেইটাও দিয়া হৈ আছে, ডাঙৰ দিয়া হৈ আছে, মানে ভেকচিন দুই প্ৰকাৰৰ পায়, সৰুকেইটাৰ ভেকচিনটো বেলেগ, ডাঙৰ ভেকচিনটো বেলেগ। ইয়াৰ নামটো কি? নামটো মই পাহৰিছোঁ, মই আজি আনিম ঘৰে মানে, ভেকচিনটো আমাৰ ইয়াত উপলব্ধ নহয়, মই অলপ দূৰৰ পৰা আনিব লাগিব। সেই ভেকচিনটো মানে ডাঙৰ কাৰণে মাৰিব লাগিব, দানাত মাৰিব লাগিব, ৰাণীক্ষেত আছে, বিভিন্ন ধৰণৰ বেমাৰৰ কাৰণে মানে নিৰোগ হৈ থাকে বস্তুটো দি থ'লে। কণী পৰা ফুটাৰ পাছত মানে ভেকচিনটো তেতিয়া সৰু অৱস্থাত কিমান দিনৰ মই দিব লাগে কণী পৰা ফুটাৰ পাছত? সৰু অৱস্থাত জন্মৰ পৰা প্ৰায় দুই তিনিদিনতে দিব পাৰি, দুই তিনিদিনৰ পাছতে। হয়, তাৰপাছতে আপোনাৰ ডাঙৰকেইটা? ডাঙৰকেইটা প্ৰায় চাৰি পাঁচ মাহত বা তিনিমাহৰ পৰাও দিব পাৰি। হয়, এতিয়া আপোনাৰ ফাৰ্মত বৰ্তমান যিখন মুৰ্গী ফাৰ্ম, এই মুৰ্গী ফাৰ্মত আপোনাৰ কিমানটামান আপোনাৰ আমাৰ লোকেল আৰু বহিৰাজ্যৰ পৰা অনা মুৰ্গী আছে? লোকেল প্ৰায় মোৰ 200 মানে আছিলে, 200 অলপ মুৰ্গী অলপ বিক্ৰী কৰি দিয়া গ'ল, এতিয়া মোৰ আকৌ ব্ৰিডিং চলি আছে, লোকেল এতিয়া বৰ্তমান 80-90টামান আছে আৰু পোৱালিবিলাক আকৌ উৎপন্ন কৰি আছোঁ আৰু। আৰু বহিৰাজ্যৰ পৰা মানে বাহিৰৰ পৰা অনা মুৰ্গী এতিয়া প্ৰায় মোৰ সৰু আনিছিলোঁ 6টা, তাৰপাছত অলপ 4 মাহৰ 2টা আনিছিলোঁ, 6টা আৰু এটা ডাঙৰ আনিছিলোঁ আৰু এজনী ফিমেল আছে। তেনেহ'লে আপোনাৰ যি ফাৰ্মত যিকেইটা আপোনাৰ বহিৰাজ্যৰ পৰা অনা মুৰ্গী আছে তেনেহ'লে আমি এবাৰ চাব পাৰিম নিশ্চয়? নিশ্চয় পাৰিম, ব'লক তেনেহ'লে আমি চাওঁ। এইকেইটা ব্লেক ফাইটাৰ বুলি কয়, ডাঙৰ হয় প্ৰায় সিহঁতৰ ওজন 5 কেজি এবভ হ'ব, 5.5 কেজি হ'ব। আৰু এইকেইটা বয়স এতিয়া মিনিমাম দুমাহ হৈছে, দুমাহতে সিহঁতৰ মানে স্বাস্থ্যটো বহুত বেলেগ হৈ আছে। আৰু এইটো এজনী হৈছে মাইকী, এজনী মাইকী, এজনী সেই অচিল মুৰ্গীতে পৰে, এজনী অচিল মুৰ্গী বুলি কয় নেকি? আৰু এইটো এটা ব্লেক ফাইটাৰ, এইটো হৈছে পেৰট বিগ, পেৰট বিগ,
ইয়াৰ মানে এতিয়া ইয়াৰ যোনটো তেল এডু হ'ব এডু মানে পুৰা তললৈ নামি যাব পিছাখিনি পুৰা নামি যাব তললৈ আৰু ইয়াৰ যোনটো এডু মুখখন মানে ভাটৌটো নিচিনা আৰু ই বহুত ডাঙৰ এইটো পেৰত দি মানে পাঞ্জাবৰ পৰা অনা কেইটা কোনকেইটা আছিলে পাঞ্জাবৰ পৰা আনিছো মই এইটো আনিছো কিমানমান টকাৰ মুৰ্গী আছে এতিয়া প্ৰায় মোৰ ইয়াত প্ৰায় 16,000 টকা মুৰ্গী আছে 16,000 টকা আচ্ছা আপোনাৰ 16,000 টকা মুৰ্গী আপোনাৰ লাভ কিমানমান হৈছে লাভ বৰ্তমান মোৰ এইটোতো বুকিং হৈ আছে এইটো বুকিং হৈ আছে 8,000 টকাত বুকিং হৈ আছে এইটো 8,000 টকাত বুকিং হৈ আছে বাহ এইটো 8,000 টকা এইটো কোনে লৈ ল'ব পাৰে এইটো মানে আছে মানুহ মানে যোনে মানে ফাইট কৰে হয় হয় কিছুমান ফাইট কৰে কিছুমান মানে চকীন আছেতো তাত মানে ৰখাই ভাল লাগে লৈ যাব যিখিনি আমাৰ নতুন প্ৰজন্ম যিখিনি যুৱক যুৱতী যুৱতীৰ কথাটো মই বাদেই দিছোঁ যিখিনি যুৱক বৰ্তমান আপোনাৰ এই যুৱকসকলে তেওঁলোকক আপুনি কি সহায় সহযোগিতা আগবঢ়াব খোজে বা ক'ব খোজে নেকি বাৰু এনেকুৱা এখন মুৰ্গী ফাৰ্ম খুলিলে যে ভাল হ'ব বা গাহৰি ফাৰ্মখন খুলিলে বেয়া হ'ব কি ক'ব খোজে যিকোনো ক্ষেত্ৰতে আগবাঢ়িব পাৰে ফাৰ্ষ্টে মানে জানিব লাগিব মই এই পইণ্টত মই বিশেষকৈ জানো এই মুৰ্গীটোৰ বিষয়ে মই বিশেষকৈ বহুত অভিজ্ঞতা লোৱাৰ পিছতহে আনিছোঁ আৰু ইয়াৰ লগত মোৰ বহুত থ আছে যোনে কিনিব তাৰ মানুহৰ লগত থ আছে কিছুমানে এনেই আনি পেলাই সজাই থোৱাহে হ'ব যদি তাৰ কোনো বেচা বিক্ৰীটো নাথাকে আৰু এই মুৰ্গীটোৰ দামটো কিহৰ কাৰণে বেছি কাৰণ এই মুৰ্গীটোৰ প্ৰজাতি আমাৰ অসমত নাই বুলি ক'ব পাৰি অসমত নহয় মানে আমাৰ কিছু কিছু জেগাত কম আৰু ইয়াৰ যোনটো জনসংখ্যা সেইটোও কম আৰু ইয়াক ফাৰ্ষ্টে হৈছে দেখিবলৈ ভাল লাগে আৰু আমাৰ এয়া মুৰ্গীতকৈ বহুত সংখ্যকে বেলেগ আৰু মানে ডাঙৰো হয় সেইকাৰণে মানে তাৰ দামটো বেছি ইয়াৰ হৈছে অৰিজিনেল ইয়াৰ যোনটো এইটো তেলটো হ'ব সেইটো ডাইৰেক্ট তললৈ গুচি যাব এতিয়া গজি আহিছে ইয়াত তললৈ গুচি যাব তাৰপিছত ইয়াত দুটা ফুট থাকে ৰঙা ৰঙা দুটা ফুট থাকে এইটো আগে হৈছিল কিবা যুদ্ধৰ কাৰণে হৈছে নেকি বাৰু নহয় নহয় এইটো যুদ্ধৰ কাৰণে নহয় তাৰ যোনটো নচল এইটো এনেকুৱাই তাৰপিছত ইয়াৰ চকুটো হৈছে একদম বগা চকু যোনটো বগা চকুটো কোৱাটো বহুত কঠিন হয় যোনবিলাকে মানে হাইট কোৱায় সিহঁতে বুজি পায় যে বগা চকুটো মানে কিমান মূল্যৱান ভৱিষ্যতে আপোনাৰ পৰিকল্পনা কি ভাবিছে আপুনি পৰিকল্পনা কি আপুনি এই ফাৰ্মৰ দ্বাৰা আপুনি কি কৰিম বুলি ভাবিছে মানে মোৰ বিশেষকৈ মানে এইবিলাকৰ লগত মোৰ মানে চখ আছে মানে এইবিলাক কাম যোন কোনে কৰে যাৰ চখ আছে চখ আছে মোৰ মেইনলি মানে চখটোৰ কাৰণে মই আনিছোঁ প্লাছ মানে মোৰ বেচা বিক্ৰী কৰা মোৰ এই বিষয়ে মানে অভিজ্ঞতা আছে আৰু এই বস্তুটো মই ৰাখিমেই প্লাছ মোৰ হেৰিও আছে লোকেল মুৰ্গীও আছে লোকেল মুৰ্গীটো এক্সট্ৰা আৰু অচিল থকাটো এক্সট্ৰা আৰু প্লাছ মানে মোৰ মানে বেটেল ছাগলী প্লাছ লোকেল ছাগলী মই মানে আনিম বৰ্তমান বনাই আছোঁ সিহঁতৰ ঘৰ গাহৰিও আনিম কিন্তু প্ৰায় মই অলপ টাইম লাগিব টাইমটো যোৱাৰ পিছত আনিম আৰু আচ্ছা সদৌশেষত আপোনাৰ পৰিচয়টো দিব মোৰ পৰিচয়টো হৈছে মোৰ নাম লক্ষ্যজ্যোতি বৰা হয় মোৰ মৰিগাঁও ডিষ্ট্ৰিক্টত পৰে গাঁও হৈছে চৰাইবাহী বুঢ়ীগাঁও আৰু মই অলপ ঘৰৰ পৰা আউটচাইডত মানে মোৰ ফাৰ্ম আছে মই মাজে মাজে ফাৰ্মখন মানে চাই থাকোঁ মানুহ আছে ঠিক আছে আপোনাৰ যিখিনি আমি দেখা পাইছোঁ যে আপোনাৰ এখন লোকেল মানে মুৰ্গী ফাৰ্ম মুৰ্গী ফাৰ্মৰ দ্বাৰা আপুনি যিখিনি উপকৃত হৈছে আৰু এই উপকৃতটো আপোনাৰ চলি থাকক অনাগত দিনটা আপোনাৰ ভালে কুশলে যাওক এই কামনা কৰি আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।